অকণমান পাছত যাম নদীৰ ফালে গৈ মাছ মাৰিম। মাছ কিনি খোৱা আৰু মাছ নিজে মাৰি খোৱাটো অকণমান ইণ্টাৰেষ্ট বেলেগ। গতিকে আজি নদীখন ইমান ওচৰতেই যেতিয়া নদীৰ ফালে যাওঁ, ব্লগ তেন্তে দেৰি নকৰি গৈ দেখাই আছোঁ। সেয়া চাওক বেলি পৰিছে, এইয়া বেলি ডুবিছে মানে এতিয়া গধূলি হ'বলৈ হৈছে আৰু নদীৰ ফালে আহি মাছ মাৰি আছোঁ বৰ্তমান আৰু ইয়াত ঢেঁকীজাল দবাই আছোঁ আৰু বহুত দিনৰ মূৰত এনেকৈ আহিছোঁ নদীৰ ফালে। ইমান দিন অহা নাছিলোঁ, গতিকে আজি মাছ পাওঁ নাপাওঁ সেয়া পাছতে গম পাম। যদি পাওঁ খাম আৰু আজি মাছেৰ সৈতে নে কি কয়, চাই থাকিব শেষলৈকে চালে গম পাব। তো নমস্কাৰ বন্ধু বান্ধৱীসকল, কি খবৰ আপোনালোকৰ সকলোৱে কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। আজি ব্লগটো এনেকৈয়ে ষ্টাৰ্ট কৰিব লৈছোঁ আৰু এনেকৈ জেকেট লগাই লৈছোঁ, যিহেতু আন্ধাৰ হ'ব আৰু আন্ধাৰ হোৱাৰ লগে লগে ঠাণ্ডা পৰিব। আৰু ইয়াত দেখাই দিছোঁ কি আনিছোঁ। ইয়াত টৰ্চ এটা লৈ আহিছোঁ, সেইটো টৰ্চটো ইয়াত এনেকৈ থৈ দিছোঁ, মানে ইয়াত ৰাখি দিলোঁ। অকণমান পাছত আন্ধাৰ হ'ব, টৰ্চ প্ৰয়োজন হ'ব, গতিকে টৰ্চটো লৈ আহিছোঁ। আৰু এটা কথা, যিহেতু ইমান ওপৰত মই এনেকৈ উঠি আছোঁ, যদি আপোনালোকৰ মাথাৰ ঘূৰণি বা মাথা ঘূৰাই ওপৰত উঠিলে এনেকৈ উঠিবলৈ চেষ্টা নকৰিব, যিহেতু ইয়াৰ পৰা কিমান 15 ফুটমান ওপৰত মই আছোঁ। এইখন ঢেঁকীজাল আৰু এনেকুৱা যদি ওখত আপোনালোকে যদি ওখ ঠাইত মানে ওখ উঠি যায়, মাথা কেনেবাকৈ যদি ঘূৰাই বা মাথা ঘূৰাই পিনি পৰি যায়, অৱস্থা বেয়া হৈ যাব। গতিকে আপোনালোকৰ যদি মাথা ঘূৰা বা মূৰ ঘূৰণি তেনেকুৱা আছে, তেতিয়াহ'লে এনেকুৱাত চেষ্টা নকৰিব উঠিবৰ কাৰণে। এদিন এনেকৈ এইবিলাকৰ ওপৰত মানে গম পাওঁ কাৰণে মই উঠিব পাৰিছোঁ। আৰু যদি আপোনালোকে ঢেঁকীজাল কেনেকৈ পাতে, কেনেকৈ দবায়, সেইবিলাক যদি নাজানে, তেতিয়াহ'লে আপোনালোকে ঢেঁকীজালত দবাবলৈ চেষ্টা নকৰিব, যিহেতু ঢেঁকীজালখন বহুত ওখকত এনেকৈ থকায় আমাৰ এফালে মই যিখন পাতি আছোঁ সেইখন যদি এনেকৈ ওখকত যদি পাতিবলগীয়া হয় বা দবাবলগীয়া হয়, আপোনালোকৰ সেই নিয়মবিলাক নাজানিব। ঢেঁকীজাল যদি আপোনালোকে দেখে বা ঢেঁকীজাল বেলেগৰ হয়, তেতিয়াহ'লে আপোনালোকে চেষ্টা নকৰিব ঢেঁকীজালত উঠিবৰ কাৰণে, কিয়নো ঢেঁকীজাল দেখিলেই বা দবাব পাৰিম বুলি সেইটো কথা নহয়। ইয়াত মানে বহুত ধৰণৰ ইয়াত জানিবলগীয়া কথা থাকে। ঢেঁকীজালখন দবাওঁতে যি ক'লে ঢেঁকীজালৰ ওপৰত জানে তেখেতসকলক কোৱা নাই, বিশেষকৈ নাজানে তেখেতসকলকহে কৈছোঁ। ইয়াৰ পৰা পৰি গ'লে মানে বহুত অৱস্থা বেয়া হৈ যাব, গতিকে মই সেইকাৰণে ক'লোঁ। আৰু এতিয়া মই বৰ্তমান দুজাল দবালোঁ, দুজালত মাছ অকণমান পাইছোঁ, সেয়া দেখাই দিছোঁ, আপোনালোকে চাই লওক। এইবিলাক পুঠি মাছ পাইছোঁ দেই, দুজাল দবাওঁতে এয়া আহিছে। আৰু এইখন নাওখনতে এনেকৈ মই দি দিছোঁ, ইয়াত মানে পেলাই দিলোঁ, পাছত উঠাই ল'ম নিওঁতে। সৰু ডাঙৰ নহয়, সৰু পুঠিবিলাক আহিছে, এইবিলাক হিলি আছে। চাওঁ আৰু কি পাওঁ কি নাপাওঁ। অকণমান পাছত মানে আন্ধাৰ হ'ব, এতিয়া আন্ধাৰ হৈ যোৱাৰ লগে লগে অকণমান ডাঙৰ আহে নেকি, চাই থাকিব, আপোনালোকো দেখা পাব। সেইফালে চাওক, সেইফালে ধোঁৱা দেখা পাইছে যে, সেইফালে কুঁৱলী পূৰা চাৰিওফালে কুঁৱলী মাৰিছে, মানে এইফালৰ পৰা এনেকৈ আহিছে। সেয়া এখন ঢেঁকীজাল, এখন ঢেঁকীজাল চাওক, এইখন জুম কৰি দিছোঁ অকণমান, এয়া চাওক। এইফালে চাৰিওফালে মই দেখাই দিছোঁ, এইফালৰ পৰা মুঠতে চাৰিওফালে কুঁৱলীয়ে ভৰি পৰিছে। এয়া চাওক, আন্ধাৰ হৈছে পুৱা, এতিয়া বগা হৈ আছে, অকণমান পাছতে আন্ধাৰ হ'ব। এয়া চাওক, এইফালে চাৰিওফালে কুঁৱলী হ'ব। এই নদীখন গৈ আছে এইফালে, এনেকৈ গৈ আছে, চাওক আন্ধাৰ হৈছে আৰু। এইবিলাক মাছ এতিয়া আন্ধাৰ হৈ গ'ল, এনেই লাইট মাৰি দিছোঁ। এয়া চাওক, বহুত আন্ধাৰ হৈ গ'ল, এনেকৈ বান্ধি দিলোঁ, যাবগৈ লাগে। এইবিলাক পালোঁ পুঠি, এইখিনি পুঠি মাছ, ডাঙৰ পুঠি মাছ দেখা পাইছেনে আপোনালোকে? এয়া চাওক, গোটেইখিনি বাছি লোৱা হৈ গ'ল। এতিয়া এই মাছখিনি চালনীয়েদি শুকুৱাই পিনি কি কৰিম কি নকৰিম সেয়া আপোনালোকৰ নেক্সট ভিডিঅ'ত দেখাম, চাই থাকিব, চালে গম পাব।
আজিলৈ ইয়াকে দেখুৱাই ভিডিঅ'টো সমাপ্ত কৰিব লৈছোঁ নেক্সট ভিডিঅ'ত বা ব্লগত লগ পাম বাই বাই